বাটতহে দেখিলে আচল রূপ, কইনাক দেখি দৰা বেহুজ। ধুনিয়া হৈ থাকিবলৈ কোনেনো নিবিচাৰে, সকলোৱে বিচাৰে। বিয়া, বাৰ্থডে পাৰ্টি সকলোতে আজিকালি মেকআপ ছেট এৰাব নোৱাৰা অংগ। শেহতীয়াকৈ মেকআপৰ ব্যৱহাৰ যথেষ্ট বৃদ্ধি পাইছে। ইয়াৰ লগে লগে বহু যুৱক যুৱতীয়ে এই ক্ষেত্ৰখনত লাভ কৰিছে সংস্থাপন। কিন্তু শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এটা বিশেষ ভিডিঅ'। এই ভিডিঅ'টো লক্ষাধিক নেটিজেনে শ্বেয়াৰ কৰিছে আৰু সকলোৱে মেকআপৰ জোৰত এগৰাকী যুৱতী কেনেকৈ সুন্দৰ হৈ থাকে সেই কথা সকলোৱে স্বীকাৰ কৰিছে। ভিডিঅ'টো ক'ৰ জানিব পৰা হোৱা নাই যদিও এগৰাকী কইনা দৰাঘৰলৈ আহি থাকোঁতে কৰা এটা ভিডিঅ'ক লৈ তীব্ৰ চৰ্চা আৰম্ভ হৈছে। কান্দি কান্দি কইনা যেতিয়া লালকাল হৈ টোপনি যায়, সেই সময়ত দৰাই চকুপানী মচি দিওঁতেই ওলাই পৰে কইনাৰ আচল চেহেৰা।